আইন শৃঙ্খলালৈ পিঠি দি আলহী সোধাত ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী। কেন্দ্ৰীয় নেতৃত্বৰ পদলেহনকাৰী অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। অসমৰ সিন্ডিকেটৰ টকাৰে আলহী সোধাত ব্যস্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ এতিয়া কাম হৈছে কেন্দ্ৰীয় নেতৃত্বৰ পদলেহন কৰা। কেন্দ্ৰীয় নেতাবিলাকক পদলেহন কৰি তেওঁ অসমৰ সিন্ডিকেটৰ পইচাৰে এতিয়া আলহী সুধিব বিচাৰিছে। অসমৰ সিন্ডিকেটৰ পইচা নি বেলেগ বেলেগ ৰাজ্যত নিৰ্বাচন খেলাত লাগিছে। 176 জন মন্ত্রী বিধায়ক আত্মীয় কুটুম লৈ শনিবারে পুৱাই গুৱাহাটীত উপস্থিত হৈছিল মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধে। চাৰ্টাৰ্ড ফ্লাইট লৈ অসমলৈ অহা মহাৰাষ্ট্ৰৰ বিশাল দলটোৱে গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰীৰ আতিথ্য। আতিথ্যও আতিথ্য, একেবাৰে বিলাসী আতিথ্য। বিলাসী হোটেলত কৰিলে নৈশ যাপন। অতিথি পূজনত ব্যস্ত মুখ্যমন্ত্ৰীক সমালোচনা বিৰোধী। মুখ্যমন্ত্ৰীৰ অতিথিক দিছে কটকটীয়া নিৰাপত্তা বেষ্টনী। ইফালে গুৱাহাটীৰ দিন দুপৰতে সংঘটিত হৈছে হত্যাকাণ্ড। হত্যাকাৰীক চিনাক্ত কৰাত ব্যৰ্থ আৰক্ষী। আৰক্ষী ব্যস্ত মুখ্যমন্ত্ৰীৰ অতিথিক নিৰাপত্তা দিয়াত। গৃহ বিভাগৰ বিৰুদ্ধে সৰব হৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই লগতে ক'লে, আজি ৰঞ্জিত বৰাৰ মৃত্যু, অসমৰ এগৰাকী বন সুৰক্ষাকৰ্মীৰ মৃত্যু, এইবিলাক মুখ্যমন্ত্ৰীৰ কাৰণে গুৰুত্বপূৰ্ণ কথা নহয়। তেওঁ অসমৰ মানুহক 1200 টকা অনুদয় দিয়ে আৰু বাহিৰৰ ৰাজ্যবিলাকত চিণ্ডিকেটৰ পইচা নি পেলাই ইলেকশ্যন খেলাৰ ব্যৱস্থা কৰে। এইজনেই হৈছে অসমৰ মুখ্যমন্ত্ৰী। ভূপেন বৰাৰ মতে গ্ৰাহক পালে অসমখনকে বেচি পেলাব মুখ্যমন্ত্ৰীয়ে। এইজন মুখ্যমন্ত্ৰী আজি গ্ৰাহক পোৱা নাই কাৰণে অসমবাসী আছে, গ্ৰাহক পালে অসমো বেচিব। ৰাজ্যৰ শেহতীয়া আইন শৃংখলা পৰিস্থিতিক লৈ তীব্ৰ উদ্বিগ্নতা প্ৰকাশ কৰি ভূপেন বৰাই লগতে ক'লে, সময় আহিব ৰাইজে এইবিলাকক দিছপুৰৰ পৰা চুচৰাই আনিব। 176 জনীয়া দল লৈ অসমলৈ অহা মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এতিয়া এনেদৰেই সৰব হৈ পৰিছে অসম প্ৰদেশ কংগ্ৰেছ। ব্যুৰো ৰিপৰ্ট, টাইম 8।